না মুক টিকেট কাটিবলৈও নিযুক্তি দিয়া নাই মোক এক্সৰে কৰিবলৈও নিযুক্তি দিয়া নাই মুক দিছে এক্সৰে দুটা ৰুম আছে এটা এক্সৰে কৰে আৰু এটা ৱাশ্ব কৰে যিটো ৱাশ্ব কৰে তাৰ মই এছিষ্টেণ্ট মই একচুৱেলি ৰেডিঅ'গ্ৰাফাৰ কিন্তু মোক পোষ্টটো হৈছে ডাক ৰুম এছিষ্টেণ্ট যদি তেখেত অনুপস্থিত তেতিয়া মই এক্সৰে কৰোঁ আজি তেখেত নাই মোক এপ্লিকেশ্যন দি গৈছে দহজন আহিলে মই দহজনক এক্সৰে কৰিম তেতিয়া টিকেট কাউণ্টাৰত আমাৰ এল ডি দুজন আছে এল ডি দুজনৰ যিকোনো এজনক মই তাত বহাই থৈ যাওঁ এক্সৰে আমাৰ ডেৰটা বজালৈকে থাকে অ' পি ডি আৱাৰ্ছত গতিকে ইভিনিঙৰ এক্সৰে কৰাৰ কথা কোনো প্ৰশ্ন নাই ইমাৰ্জেঞ্চি যদি এক্সিডেণ্ট কেছ হয় তেতিয়া এক্সৰে নহ'ব পিছত এক্সৰে নহয় গোটেইখিনি আছে আজি উপস্থিত আছে এইখিনি ডক্টৰে আমি উঠাবতে যোৰাটা খুলি মানি মানে চলাব লাগে এজনৰ অসুখ হোৱা মানেই আমাৰ প্ৰব্লেম পেডিয়াট্ৰিক্সৰ ডক্টৰ নাই মেডিচিনৰ ডক্টৰ নাই কম্পিউটাৰ নাই ডক্টৰৰ পষ্টো খালী আছে আৰু দিলে আমাৰ বেছি মানে অলপ ৰিলাক্সকৈ চলিব তেওঁলোকৰ অকণ টেনশ্যন লঘু হ'ব চুটি চুটি ল'বলৈ চিষ্টাৰো ভাল লাগে মই কেইবাবাৰো দিছোঁ চিভিল এঞ্জিনিয়াৰ ছাৰৰ থৰিয়া দিছোঁ আমাৰ জেনেৰেটৰ দিছোঁ জেনেৰেটৰ ছাৰক মানে ডিচিকো মই জনাইছোঁ কাউণ্টাৰতো বহিছে আকৌ এবাৰ আহি পেলাহেনি আকৌ এক্সৰে তাতো বহিব লগা হৈছে আমাৰ ৰিচেপশ্যনিষ্টে বেলেগে পোষ্ট নাই তেওঁ ডাৰ্ক ৰুম এটেণ্ডেণ্ট তেওঁ কেতিয়াবা কৰিবলগীয়া হৈ যায় পানী মটৰ চটৰ বেয়া হৈ গ'লে বা আমাৰ পানীত মানে বহুত কিছুমান মানে ইনগ্ৰেডিয়েণ্ট আছে বুলি শুনিছোঁ পানীটো মানে অলপ দূষিত হৈছে সেইটো কাৰণে পি এইচ চিৰ লগত আমি যোগাযোগ কৰি আছোঁ আমাৰ জেনেৰেটৰৰ তেলটোৰ কাৰণে আমাৰ অসুবিধা হয় আমি এডজাষ্টমেণ্টটো খৰচ কৰিব লাগে জেনেৰেটৰ তেলত জেনেৰেটৰ তেলত আমাৰ বহুত যায় কাৰণ কাৰেণ্ট আজিকালি প্ৰায়ে নাথাকে যে সেইটো আমাৰ এটা হিউজ এমাউণ্ট আমি ইয়াৰ পৰা দিব লাগে সেইটো যদি আমি বেলেগকৈ কিবা পালোঁ হেঁতেন আমাৰ অৱশ্যে সুবিধা ওলাব অসমৰ মুখ্যমন্ত্ৰী কমশ্ৰী হিতেশ্বৰ শইকীয়াদেৱৰ স্মৃতিত আজি দুবছৰ আগতে লিগিপুখুৰী অঞ্চলত এই হস্পিটেলখন হৈছে আমাৰ নাজিৰা অঞ্চলৰ লগতে ওচৰ চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ বিভিন্ন মানুহৰ আশাবকাঠল কিন্তু বৰ্তমান অৱস্থাত আমি হস্পিটেলখনৰ এটা জৰাজীৰ্ণ ৰূপ আমি দেখিবলৈ পাইছোঁ আজি আমি এজন মানুহ হস্পিটেললৈ আহিলে খোৱা পানীৰ কাৰণে বহিবলৈ জেগা বা বিভিন্ন অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে যদি এটা ইমাৰ্জেঞ্চি কেছ এই হস্পিটেলখন লোৱা হয় তাত এই হস্পিটেলৰ কৰ্তৃপক্ষ কোনো ধৰণৰ উচিত পদক্ষেপ গ্ৰহণ কৰিব নোৱাৰে অভাৱ আমি দেখিবলৈ পাইছোঁ এই হস্পিটেলখনৰ যিসকল কৰ্মচাৰী কৰ্মচাৰীসকলৰ কৰ্মৰ প্ৰতি অনীহা আমি দেখিবলৈ পাইছোঁ মানুহৰ আমি ইয়াক কমপ্লেইন পাইছোঁ আৰু সেই গতিকে আমি সদৌ টাই আহোম ছাত্ৰ সন্থাৰ ফালৰ পৰা যি শিৱসাগৰ জিলা সমিতিয়ে ইয়াৰ উচিত পদক্ষেপ গ্ৰহণ কৰিবলৈ অসম চৰকাৰক সকীয়াবলৈ চেষ্টা কৰিছোঁ আৰু যদি এসপ্তাহৰ ভিতৰত অসম চৰকাৰে ইয়াৰ উচিত পদক্ষেপ গ্ৰহণ নকৰে তেতিয়াহ'লে আমি সদৌ টাই আহোম ছাত্ৰ সন্থা শিৱসাগৰ একজংগী কাৰ্যসূচী শিৱসাগৰ জিলা সমিতিয়ে গ্ৰহণ কৰিম বুলি আমি চৰকাৰক সকীয়াই থলোঁ অন্তৰ্গত যি লিগিপুখুৰী নামেৰে এঠাইত যিখন এতিয়া চিকিৎসালয় বনোৱা হৈছিল পুৱাত অসমৰ মুখ্যমন্ত্ৰী কমশ্ৰী হিতেশ্বৰ শইকীয়া ডাঙৰীয়া সোঁৱৰণত আজিলৈকে সেইখন চিকিৎসালয় এতিয়া অসম্পূৰ্ণ অৱস্থাত আপোনালোকে দেখিবলৈ পাইছে আৰু ইয়াত যিখিনি জৰুৰীকালীন অৱস্থাত যিখিনি বস্তু সুবিধা পাবলগীয়া হয় ৰাইজ সেইখিনি সুবিধাৰ পৰা বঞ্চিত হৈছে আৰু তেওঁলোকে এইখিনি কাম সম্পূৰ্ণ নকৰি এইখিনিকে এইটোকে দেখুৱাব বিচাৰিছে যে আগৰ আমাৰ প্ৰয়াত মুখ্যমন্ত্ৰী কমশ্ৰী হিতেশ্বৰ শইকীয়া ডাঙৰীয়াক ভেঙুচালি কৰিছে নেকি তেওঁলোকে আৰু যিখিনি আজি বনাবলৈ ইয়ালৈ টকা পইচা আহিছিলে সেই টকা পইচাখিনি ক'ত গ'ল সদৌ অসম টাই ছাত্ৰ সন্থাৰ ফালৰ পৰা আমি ইয়াত গৰিহণা দিছোঁ